নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ কাৰণে বহুতেই বেছি ভাল খবৰ আহি পৰিছে। ইতিমধ্যে অসম চৰকাৰৰ ফালৰ পৰা 35,000 পোষ্ট মুকলি কৰি দিয়া হৈছে আৰু এইখিনি পদৰ বৰ্তমান আজিৰ পৰা অনলাইন চলিছে। 12 আগষ্টলৈকে অনলাইন চলি থাকিব। বহুত বেছি ভাল খবৰ, অসম চৰকাৰৰ ফালৰ পৰা পুনৰ অফিচিয়েলি আপডেট আহি গ'ল। 35,000 ভেকেঞ্চি প্ৰকাশ পাইছে। 6 আগষ্টৰ পৰা 12 আগষ্টলৈকে এইখিনি পদৰ অনলাইন চলি থাকিব। একেবাৰে সময় দিয়া নাই, মাত্ৰ 6টা দিন সময় দিছে। আপোনালোকে এই 35,000 পোষ্টত আজি এপ্লাই কৰি লওক, বহুত বেছি ভাল খবৰ। আৰু বহুতে যিহেতু সুধি থাকে অসম চৰকাৰৰ নতুন পোষ্ট কেতিয়া আহিব, ইতিমধ্যে আজি আহি গ'ল অফিচিয়েলিভাৱে। অনলাইন চলি আছে, অনলাইন কৰি লওক। 35,000 পোষ্ট বা 35,133টা পোষ্ট মুকলি কৰি দিয়া হৈছে আৰু এই বিভাগটো হৈছে শিক্ষা বিভাগৰ। শিক্ষা বিভাগৰ পদৰ কাৰণে যিসকল প্ৰাৰ্থীয়ে ৱেইট কৰি আছিল ইমান দিনে বা ইমান বছৰে, তেওঁলোকৰ কাৰণে ভাল খবৰ আহি গ'ল যে এইখিনি পদত এপ্লাই কৰিব পাৰিব আজিৰ পৰা। আৰু এইখিনি পদৰ এটা কথা, এইখিনি পদত সকলোৱে এপ্লাই কৰিব নোৱাৰে। যেনেকৈ টেটৰ পোষ্টসমূহ ওলালে যেনেকৈ সকলোৱে এপ্লাই কৰিব পাৰে, কিন্তু এইখিনি পদত এপ্লাই কৰিব নোৱাৰিব। এইখিনি পদত এইসকল প্ৰাৰ্থীয়ে এপ্লাই কৰিব পাৰিব যিসকলে 5 বছৰ খাতি আছিল, অৰ্থাৎ LPA হওক বা UPA হওক, মানে কণ্ট্ৰেকচুৱেল হিচাপত যিসকলে খাতি আছিল 5 বছৰ ধৰি, তেওঁলোকে এইখিনি পদত এপ্লাই কৰিব পাৰিব। আৰু ইয়াত ডেটৰ কথা দিয়া হৈছে 31 জুলাই 2024লৈকে যিসকল প্ৰাৰ্থীয়ে খাতি আছিল বা কাম কৰি আছিল LPA UPA হওক বা তেওঁলোকে কণ্ট্ৰেকচুৱেল হিচাপত 5 বছৰ ধৰি, তেওঁলোকে এইখিনি পদত এপ্লাই কৰিব পাৰিব। বাকী বেলেগে এইখিনি পদত এপ্লাই কৰিব নোৱাৰে। যিখিনি বৰ্তমান পোষ্ট ওলাই দিয়া হৈছে 35,000, আৰু এইখিনি পদৰ দৰমহা কথা কোৱা হৈছে 14,000 পৰা 17,000 টকা গ্ৰেড পিৰিয়ড গোটেইখিনি এলাউন্সৰ কথা লিখা হৈ আছে। আৰু এইখিনি পদৰ বৰ্তমান আজিৰ পৰা যিহেতু অনলাইন চলি আছে, গতিকে অনলাইনটো কৰি লওক। বেছিদিন সময় নাই, মাত্ৰ 6টা দিন সময় দিছে, 35,133টা পোষ্টৰ। আৰু খুব সোনকালে এইখিনি পদৰ অনলাইন বন্ধ হৈ যাব, ছাৰ্ভাৰ ডাউন হ'ব, 12 তাৰিখলৈকে নৰখিব। আজি কাইলৈ এইকেইদিনৰ ভিতৰতে আপোনালোকে এপ্লাইটো কৰি লওক। যিখিনি বৰ্তমান 35,133টা পোষ্ট মুকলি কৰি দিয়া হৈছে অসম চৰকাৰৰ ফালৰ পৰা, গতিকে এইখিনি পদৰ যিহেতু ৰিক্ৰুটমেণ্টটো খুব সোনকালে হ'ব, সেইকাৰণে বেছিদিন টাইম দিয়া নাই, মাত্ৰ 6 দিন সময় দিছে। গতিকে আপোনালোকে এপ্লাই কৰি লওক। বৰ্তমান অসম চৰকাৰৰ ফালৰ পৰা প্ৰায় 35,133টা পোষ্ট মুকলি কৰি দিয়া হৈছে। আৰু ভিডিঅ'টো আজি যিমান পাৰে সিমান বেছি শ্বেয়াৰ কৰি দিয়ক। আৰু ভিডিঅ'টোৰ পৰা এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় অসম।